এনেকৈ মনে মনে থাকিলে সমস্যাবোৰ সমাধান নহয় নহয় মই সকলো কথাবোৰ বুজি পাওঁ মাহী তই বিয়াখনৰ কথাটো সদায় কিয় পিছুৱাই থাকো কিবা এটা কাৰণ আছে কাৰণে পিছুৱাইছো মাহী তোৰ বিয়াতকৈ তাইৰ বিয়াৰ প্ৰস্তাৱটো আগতে অহাৰ বাবে তই জ্বলিছ তেনেকৈ কিয় কৈছে হৰুমা তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত